বিপদ সংকুল এখন বাঁহৰ দলং। এই দলংখনৰে আহ যাহ চলে গুৰেশ্বৰৰ আন্ধেৰী ঘাটবাসীৰ। অঞ্চলটোৰ পৰা তিনিজনকৈ জনপ্ৰতিনিধি থকাৰ পিছতো আজি পৰ্যন্ত অপৰিৱৰ্তিত হৈ ৰৈছে বৰনদীৰ ওপৰত থকা দলংখন। অন্ততঃ দৰঙলৈ যাব পাৰি আৰু এই যোগাযোগৰ কাৰণে আমি কংগ্ৰেছ চৰকাৰে বহু বছৰ শাসন কৰিলে যদিও তেখেতসকলক যাই আমি মানে ইউ কৰি দৰঙে দিব, দৰঙক কামৰূপ দিব, আনকি আমি ৰমেন ডেকা বা বীৰেশ্বৰ কলিতা এই আমাৰ বি টি চিত হ'ল হেৰি হাগ্ৰামাৰ হেৰি কি কয় আগতে পবিত্ৰ আছিল, এতিয়া বৰ্তমান হেৰি মহেশ্বৰ বসুমতাৰী, তেখেতলৈ কোনো এটা হ'ব বুলি কয় কিন্তু কোনো এটা কামে কৰিব পৰা নাই। চৰকাৰৰ অৱহেলাৰ বাবে ৰাইজে দান বৰঙণি তুলি মেৰামতি কৰি আহিছে। পৰিৱৰ্তনৰ সপোন দেখুওৱা চৰকাৰখনৰ স্থানীয় জনপ্ৰতিনিধিয়ে দলংখন নিৰ্মাণৰ আশ্বাস দিছিল যদিও সেয়া আশ্বাস হৈ ৰৈছে। ইফালে গুৰেশ্বৰ পৰিষদীয় সমষ্টিৰ কাৰ্যবাহী সদস্য মহেশ্বৰ বসুমতাৰীও দলংখন নিৰ্মাণৰ ক্ষেত্ৰত কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপিত হৈছে।